guys, welcome to Sumi's vlogs. মই আপোনালোকক দেখুৱাম আজিৰ এই ভিডিঅ'টিত মালপোৱা ৰেচিপি। মই এইখিনি মালপোৱা বনাই আপোনালোকক ভিডিঅ'টিত দেখুৱাই আছো কেনেদৰে বনালো। সো ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। মালপোৱা বা পোৱা পিঠা বনাবলৈ কি সামগ্ৰী লাগে মই আপোনালোকক পোনপ্ৰথমে দেখুৱাই দিছো। এয়া লৈছো মিডিয়াম সাইজৰ কাপেৰে 1 কাপ আটা গুৰি আৰু লৈছো ৰ'দত শুকুৱাই থোৱা চাউলৰ গুৰি 1 কাপ। এই গুৰিখিনি আপোনালোকে যিকোনো চাউলৰে ল'ব পাৰে আৰু লৈছো সৰু চামুচখনেৰে আধা চামুচ বেকিং সোডা। আপোনালোকে কিনি আনা সোডা ব্যৱহাৰ নকৰি ঘৰতে যদি বনাই থোৱা কলা খাৰ থাকে সেই খাৰ ইউজ কৰিবও পাৰে। তাৰ পিছত আমি লৈছো 1 চামুচ নিমখ। সোৱাদ অনুসৰি আপোনালোকে চেনি ব্যৱহাৰ কৰিব। মই এখন চামুচেৰে 1 চামুচ চেনি লৈছো। এই সামগ্ৰীখিনি মিহলাই ল'বলৈ আমাক প্ৰয়োজন হ'ব পানী। পানীৰ সলনি আপোনালোকে গাখীৰো ব্যৱহাৰ কৰিব পাৰে। মই পানীখিনি অকমান গৰম কৰি লৈছো। ঠাণ্ডা পানীৰে মিহলালে মালপোৱাখিনি খাবলৈ অকমান টান হোৱা যেন লাগে। সো মই পানীখিনি 1 মিনিট মান গৰম কৰি লৈছো। এতিয়া মই পানীখিনি অকনমানকৈ দি বেটাৰটো বনাম। এবাৰতে পানীখিনি বেছিকৈ দি ল'লে আমাৰ বেটাৰটো বেছি পনীয়া হৈ যাব পাৰে। সেই কাৰণে আপোনালোকে অকমান দি ভালদৰে মিহলাব। আকৌ কম হ'লে আপোনালোকে আৰু অলপ দি ল'ব। বেটাৰটো প্ৰস্তুত কৰোঁতে আপোনালোকে গোটেইখিনি সামগ্ৰী বহুত ধুনীয়াকৈ মিহলাই ল'ব। বেটাৰটো প্ৰস্তুত কৰোঁতে আপোনালোকে এইটো কথা লক্ষ্য ৰাখিব যে চেনি নিমখ গোটেইখিনি ধুনীয়াকৈ মিহলি হয়। নহ'লে আপোনালোকৰ কোনোবাখন মালপোৱাত নিমখ বেছি হ'ব, কোনোবাখনত কম হ'ব। আপোনালোকে আটাৰ সলনি ময়দা ব্যৱহাৰ কৰিবও পাৰে আৰু চুজিও ব্যৱহাৰ কৰিব পাৰে ইয়াতে। আৰু চেনিৰ ঠাইত আপোনালোকে গুড় ব্যৱহাৰ কৰিবও পাৰে। মালপোৱা বনাবলৈ বেটাৰটো মোৰ প্ৰস্তুত হৈ গৈছে। এয়া দেখিছেনে হেতাখনৰ পৰা ইমান ধুনীয়াকৈ পৰিছে। মই আপোনালোকক একেবাৰে সহজ পদ্ধতিৰে মালপোৱাখিনি বনাই দেখুৱাম। সেয়েহে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকিব। বেটাৰখিনি প্ৰস্তুত হোৱাৰ পিছত মই ঢাকনি এখন দি 15 পৰা 20 মিনিট মানৰ কাৰণে থৈ দিছো। বেটাৰখিনি প্ৰস্তুত কৰি থৈ দিয়াৰ 20 মিনিট মান পিছত এয়া আপোনালোকক দেখুৱাই দিছো। মালপোৱাখিনি বনাব পৰাকৈ আমাৰ বেটাৰখিনি সম্পূৰ্ণকৈ ৰেডি হৈ গৈছে। এবাৰ হেতাখনেৰে লৰাই চাইছো। দেখিবলৈ কিমান ধুনীয়া হৈছে এয়া দেখিছেনে? খাবলৈ বহুত টেষ্টি হয় গাইজ এনেকৈ বনালে। মালপোৱা বনাবলৈ মই এইখন হেতাৰে বেটাৰখিনি দিম আৰু মালপোৱাখিনি বনোৱা হোৱাৰ পিছত ইয়াতে নমাই ৰাখিম। মই গোটেইখিনি সামগ্ৰী ওচৰত লৈ লৈছো। মই কেৰাহীটো অকমান ডাঙৰছে লৈছো, একেলগে মালপোৱা কেইখনমান বেছিকৈ বনাব পাৰিম। এয়া মই ৰিফাইন লৈছো, আপোনালোকে মিঠাতেলেৰেও বনাব পাৰে। কেৰাহীটো আপোনালোকে তেল নিদিয়াৰ আগতে সম্পূৰ্ণকৈ গৰম হ'ব দিব। মই এয়া হাই ফ্লেমতে কেৰাহীটো গৰম কৰি লৈছো। কেৰাহীটো গৰম হোৱাৰ পিছত মই অলপ বেছি পৰিমাণে এয়া ৰিফাইন দিছো। মালপোৱাখিনি বনাবলৈ তেলখিনি সম্পূৰ্ণ গৰম হ'ব লাগে, তেতিয়াহে ধুনীয়াকৈ ফুলি উঠে। তেলখিনি হাই ফ্লেমত থাকিলে 2 মিনিটত সম্পূৰ্ণৰূপে গৰম হৈ যায়। মই এতিয়া এয়া মালপোৱা বনাবলৈ আৰম্ভ কৰিছো। প্ৰথমে হেতাখনেৰে অকণমান বেটাৰ লৈ এয়া প্ৰথম মালপোৱাখন আপোনালোকক বনাই দেখুৱাইছো। মালপোৱাখন এটা চাইড অকণমান ৰংচোৱা হোৱাৰ পিছত উল্টাই দিব। তাৰ পিছত ইয়াতে যিহেতু অকণমান বেছিকৈ জাগা আছে সেইকাৰণে মই আৰু এখন দি দিছো। হাই ফ্লেমত থাকিলে অকণমান মালপোৱা কেইখন কলা পৰি যাব পাৰে, সেইকাৰণে মিডিয়াম ফ্লেমত লৈ ল'ব। এটা ফাল এনেদৰে অকণমান সিজাৰ পিছত আনটো ফাল সিজিবলৈ উলটাই দিব। এনেদৰে এখন এখনকৈ আপোনালোকক বনাই দেখুৱাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব।
এয়া দেখিছেনে দুটা ফালেই ধুনীয়াকৈ ৰংচোৱা হৈ গৈছে। মালপোৱাখনৰ দুটা চাইড হৈছে নে নাই হেতাখনেৰে এনেদৰে ওলোটাই চাই এখন এখনকৈ নুমাই ৰাখিব। এইখন ধুনীয়া ৰংচোৱা হোৱা কাৰণে মই নমাই দিলোঁ। এই দুখন বেছি ভালকৈ ৰংচোৱা হোৱা নাই, সেইকাৰণে মই আৰু অলপ সময় ৰাখি দিছোঁ। চাইডত আৰু জাগা থকা বাবে মই মালপোৱা এখন এখনকৈ আৰু দি দিছোঁ। কেৰাহীটো যদি অকণমান ডাঙৰ চাইজৰ হয় তেতিয়াহ'লে আপোনালোকে 5-6খন মালপোৱা একেলগে বনাব পাৰে। মই যিহেতু কেৰাহীটো ডাঙৰ চাই লৈছোঁ, সেইকাৰণে মই এবাৰতে বেছিকৈ মালপোৱা বনাব পাৰিছোঁ। একে সময়ত গোটেইকেইখন মালপোৱা নিদিয়াৰ বাবে মই একে সময়ত গোটেইকেইখন নমাব পৰা নাই, এখন এখনকৈ নমাইছোঁ। কালাৰখিনি ইমান ধুনীয়া হৈছে, এয়া দেখিছেনে? ল' ফ্লেমত এনেদৰে খুব ধুনীয়াকৈ ভাজি ল'ব, তেতিয়া ৰংটো দেখিবলৈ বহুত ধুনীয়া হয়। জ্বলিবলৈ নিদিব। মালপোৱাকেইটা আপোনালোকে এনেদৰে ল' ফ্লেমত সুন্দৰকৈ ভাজিব, তেতিয়া আপোনালোকৰো বহুত ধুনীয়া ৰংচোৱা হ'ব। এনেদৰে কিছু সময় সিজি থাকিবলৈ দিছোঁ। এনেদৰে ঘনাই লৰাই থাকিলে মালপোৱাকেইটা জ্বলি নাযায়। আৰু বহুতো বেলেগ বেলেগ ধৰণেৰে মালপোৱা বনাব পাৰি। মই আপোনালোকক একেবাৰে সহজ পদ্ধতিটো দেখুৱাই দিছোঁ। আপোনালোকে এনেদৰে ঘৰত বনাই খাব আৰু কেনে পালে কমেণ্টত জনাব। মালপোৱাকেইটাৰ পৰা তেলখিনি সৰি যাবলৈ মই কেৰাহীটোৰ ছাইডত হেতাখনেৰে এনেদৰে অকণমান সময় ধৰি ৰাখিছোঁ। অকণমান সময় ছাইডত ৰাখি তাৰপিছত নমাই দিছোঁ। আমি বনাব পৰা একেবাৰে সহজ পিঠাটোৱে হৈছে মালপোৱা বা পোৱা পিঠা। এইটো বনাবলৈ আমাৰ 10 মিনিট সময়ৰো প্ৰয়োজন নহয় ক'ব গ'লে। চ' আমাৰ খাব মন গ'লে কম সময়ৰ ভিতৰত বনাই খাব পাৰোঁ। মালপোৱাখিনি বনোৱা প্ৰায় কমপ্লিট হ'ব আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। গোটেইখিনি মালপোৱা বনোৱা মোৰ সম্পূৰ্ণ হৈ গ'ল। দেখিবলৈ ইমান ধুনীয়া হৈছে চাওকচোন গাইজ। আগতে মালপোৱা বনাই নোপোৱা সকলৰ বাবে মই ভিডিঅ'টি অকণমান দীঘলকৈ বনাই ফুল প্ৰচেছটো দেখুৱাই দিছোঁ। যিসকল ভিউৱাৰ্ছে মোৰ ভিডিঅ' নতুনকৈ চাই আছে আপোনালোকে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ পৰিয়ালৰ মাজত শ্বেয়াৰ কৰিব। ভিডিঅ'টি শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ।